Hello everyone, welcome back to another video. Friends, বহুত সময়ত কি হয় হঠাৎ জুই লাগি যায় ঘৰত জুইৰ সূত্ৰপাত হয় বা আমি কাম কৰা ঠাইখনত অফিস কাছাৰীটো কেতিয়াবা হঠাৎ জুই লাগি যায় বিভিন্ন কাৰণত জুই লাগিব পাৰে কেতিয়াবা ইলেক্ট্ৰিচিটিৰ কাৰণেও জুই লাগি যাব পাৰে আৰু যদি বিদ্যুতৰ কাৰণে জুই লাগে তেতিয়াহলে হেতুটো আৰু বেছি ভয়ানক কাৰণ তাতে পানীও ব্যৱহাৰ কৰিব নোৱাৰি অফিস কাছাৰী সাধাৰণতে ফায়াৰ এক্সটিংগুইশাৰ থাকে কিন্তু ঘৰত সাধাৰণতে নাথাকে বহু ঘৰত থাকেও আকৌ বাকি যিকি নহওক ঘৰতে থাকক বা আপুনি অফিস কাছাৰীতে থাকক যতে জুই লাগে হঠাৎ তেতিয়াহলে জুইটো আমি নুমোৱাৰ বাবে ফায়াৰ এক্সটিংগুইশাৰ ব্যৱহাৰ কৰিম আৰু কেনেকৈ ব্যৱহাৰ কৰিব লাগে আজি আমি ভিডিঅ'টো হেতু আলোচনা কৰিম আৰু ফায়াৰ এক্সটিংগুইশাৰ আসলে কেনেদৰে কাম কৰে তো ইয়াতে আছে মোৰ ইয়াতে এটা মানে কেমিক্যাল এজেন্ট বেস্ট মানে এটা ফায়াৰ এক্সটিংগুইশাৰ আছে এটো আপোনালোকে চাব পাৰিছে ফায়াৰ এক্সটিংগুইশাৰ বেস্ট এবিসিৰ এটা আছে তো ইয়াতে কি থাকে ড্রাই পাউডার থাকে সিলিন্ডারটোৰ ভিতৰত কি থাকে ড্রাই পাউডার থাকে কেমিক্যাল এজেন্ট থাকে প্ৰথমতে দেখাই লৈছো কি থাকে নতুন কিনিলে ইয়াতে এই লকখন আছে লকটো সিল কৰা থাকে সিলটো খুলি দিব খোলাৰ পাছত ইয়াতে চাব এটা কি এটা আছে চাবিটো টানি দিলে এনেকে চাবিটো উলাই আহিব তো ব্যৱহাৰ কৰাৰ আগত কিন্তু এই চাবিটো খুলিবই লাগিব নহলে লক হৈ আছে ঠিক আছে তো আমি লকটো খুলিলো খোলাৰ পাছত ইয়াতে প্লাষ্টিকৰ যেটো ইয়াতে যে স্কুইজ কৰা যেটো হেতু কি বুলি কয় স্কুইজাৰ তা মানে যে এটো লক কৰা থাকে তো প্লাষ্টিকৰ এটো ৰিমুভ কৰি দিব ঠিক আছে তো যেহেতু এতিয়া আমি ব্যৱহাৰ নকৰো গতিকে লকটো মই আকৌ এবাৰ লগাই থৈছো ওকে তো লকটো লগাই থৈছো আৰু এটো চাওক ইয়াতে তো ইন্ডিকেটৰ এখন আছে তো ইন্ডিকেটৰটো ইয়াতে যদি গ্ৰীন হয় তে গ্ৰীনত দেখাইছে তেতিয়া হলে তা মানে ভিতৰত গ্যাস আছে মানে কেমিক্যাল এজেন্ট আছে আৰু যদি ৰেড কালাৰত গৈ থাকে ইন্ডিকেটৰটো তেতিয়া হলে ইয়াক ৰিফিল কৰিব লাগিব সো ফ্রেন্ডস আমার এই ইন্ধন রেডি আমি ইয়াতে জুই দিম এতিয়া জুই লগাই নির্বাপন কৰিম কিন্তু এটা কথা আমি জানি লও যে জুই জ্বলতে আসলে কি লাগে জুই জ্বলতে তিনিটা বস্তু লাগে এটো হৈছে প্ৰথমটো হৈছে ইন্ধন দ্বিতীয়টো হৈছে অক্সিজেন তৃতীয়টো হৈছে টেম্পারেচার মানে ইন্ধন অক্সিজেন টেম্পারেচার তিনিটা কাৰকৰ প্ৰভাৱতহে জুই জ্বলে তিনিটাৰ ভিতৰত যদি এটা গুছাই দিয়া হয় তা মানে জুইটো নিৰ্বাপিত হৈ যাব মানে ইন্ধন যদি গুছাই দিও জুই নিৰ্বাপিত হ'ব অক্সিজেন নাথাকিলেও জুই নজ্বলে আৰু লগতে যেটো টেম্পারেচারটো যদি কমাই দিয়া হয় বহুত তেতিয়া হলেও কিন্তু জুই নুমাই যাব আৰু ই কেনেকৈ কাম কৰে চাওক এটো হৈছে এটা কেমিক্যাল বেস্ট মানে আপোনাৰ ইয়াতে থাকে সোডিয়াম বাইকাৰ্বনেট পটাছিয়াম কাৰ্বনেট আদি কিছুমান কেমিক্যাল এজেন্ট থাকে যিবোৰে কি কৰে যেতিয়া জুই লগাম জুই লগত মানে ৰিঅ্যাকশন কৰি জুইটো নিৰ্বাপিত কৰি দিব মানে ইয়াৰ যেটো হিট ই গ্ৰহণ কৰি লব মানে এবজৰ্ব কৰি লব টেম্পারেচারটো বহুত কমাই দিব মানে ঠিক আছে তো ইনেদৰে ই জুই নিৰ্বাপন কৰিব এতিয়া আমি জুই লগাম আৰু নুৱাবলৈ চেষ্টা কৰিম ইয়া জুই লাগি গৈছে আৰু প্ৰথমতে লকটো এনেকে খুলি লব লাগে তাৰ পিছত এটা হাতেৰে জুইৰ ফলে এনেদৰে পাইপটো ধৰি লব লাগে ওকে তো এনেদৰে ফ্ৰেন্ডস জুই একদম মুহূৰ্তৰ ভিতৰতে জুই নুমাই যায় জুই লাগি গৈছিলে আৰু জুই মুহূৰ্তৰ ভিতৰত আমি নুমাই দিছো কিন্তু এইটো জুই যদি আমি নুনুমালেহেঁতেন নুমাব পৰা মানে পানীৰ কাৰণে দৌৰাদৌৰি কৰিলেহেঁতেন বালিৰ কাৰণে দৌৰাদৌৰি কৰিলেহেঁতেন তেতিয়া দৌৰাদৌৰি কৰোঁতে জুই বহুত মানে একদম বিয়পি গ'লহেঁতেন কিন্তু আমি মুহূৰ্তৰ ভিতৰতে ফায়াৰ এক্সটিংগুইশাৰ থকাৰ কাৰণে জুইটো আমি নিৰ্বাপিত কৰি দিব পাৰিছো তো আশা কৰোঁ ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে গম পাইছে কেনেদৰে ফায়াৰ এক্সটিংগুইশাৰ ব্যৱহাৰ কৰিব লাগে আৰু কিমান উপকাৰী হয় তো ভিডিঅ'টো ভাল লাগিছে অৱশ্যে লাইক কৰিব কমেণ্ট কৰিব আৰু ফ্ৰেণ্ডছক শ্বেয়াৰ কৰিব লগ পাম পৰৱৰ্তী ভিডিঅ'ত ধন্যবাদ জয় অসম